2005 চনতে গঠন হোৱা অখিল গগৈ নেতৃত্বত গঠন হোৱা কৃষক মুক্তি সংগ্ৰাম কমিটিৰ কেন্দ্ৰীয় নতুন কমিটি গঠন কৰা হৈছে। ইতিমধ্যে নগাঁৱত অনুষ্ঠিত কেন্দ্ৰীয় যি প্ৰতিনিধি সভা অনুষ্ঠিত হৈছিল আৰু প্ৰতিনিধি সভাতে কেন্দ্ৰীয় কমিটিখন গঠন কৰা হৈছে। আৰু পূৰ্বৰ যিগৰাকী সভাপতি আছিলে ৰাজু বৰা, আৰু ৰাজু বৰাক পুনৰ কৃষক মুক্তি সংগ্ৰাম কমিটিৰ সভাপতিৰ দায়িত্ব অৰ্পণ কৰা হৈছে। আমি ৰাজু বৰাৰ সৈতে কিছু কথা পাতিব বিচাৰিম। প্ৰথমতে অভিনন্দন জনাইছোঁ। ঠিক আছে, আপোনালোকলৈকো শুভেচ্ছা থাকিলে। আপোনালোকৰ নতুন যিখন কমিটি হৈছে, কমিটিৰ সভাপতি আপোনালোকে দায়িত্ব অৰ্পণ কৰিছে, গতিকে পৰিকল্পনা কি বাৰু? এবাৰ পৰিকল্পনা আমাৰ প্ৰথম কা আমি বাতিল কৰিবৰ কাৰণে জোৰদাৰ আমি আন্দোলন কৰিম। ইয়াৰ লগে লগে বৃহৎ নদী বান্ধৰ আমি বিৰোধিতা কৰি যাম, টোলগেটৰ বিৰোধিতা কৰি যাম, লগে লগে ভূমিৰ অধিকাৰ, যি মাটি পট্টা কথা আছিলে, ভূমিহীন লোকক ভূমি অধিকাৰ প্ৰদান কৰা আমাৰ সেই কাৰ্যসূচী জোৰদাৰ কৰা হ'ব। আৰু যেতিয়ালৈকে নহ'ব তেতিয়ালৈকে এবাৰ আমি নেৰানেপেৰাভাৱে এই কাৰ্যসূচী গ্ৰহণ কৰিম, কাৰণ ভ্ৰষ্টাচাৰী বিজেপি আৰ এছ এছক কোনো কাৰণত আমি আৰু এই ৰাইজক কেৱল মানে কেৱল উচ্ছেদৰ নামত উচ্ছেদ কৰি থাকিলে নহ'ব। আৰু তেওঁলোকে কেৱল দালাল ধৰাৰ নামত, ভূমিৰ দালাল ধৰাৰ নামত এইবিলাক কাম কৰি থাকিলে নহ'ব। এখন নতুন ভূমি আইন অসমত প্ৰণয়ন কৰক, যাৰ জৰিয়তে অসমৰ প্ৰতিজন দুখীয়া ভূমিহীন কৃষক পৰিয়ালৰ হাতত মাটি থাকিব, সেই কাম তেওঁলোকে কৰক। আৰু যেতিয়ালৈকে এই কাম নকৰিব, আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আমি আমাৰ সংগ্ৰাম অব্যাহত ৰাখিম। এইটো আজি আমি সংকল্প লৈছোঁ। আৰু যেতিয়ালৈকে আমি নদী বান্ধ বন্ধ কৰিব নোৱাৰিম, টোলগেট বন্ধ কৰিব নোৱাৰিম, আৰু কা বাতিল নহ'ব, তেতিয়ালৈকে আমাৰ সংগ্ৰাম অব্যাহত থাকিব। কা বিৰোধী আন্দোলন কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্বত হৈছিলে বিগত প্ৰায় দুটা বছৰ পূৰ্বে, কিন্তু বিগত দুবছৰে প্ৰায় স্তিমিত হৈ পৰিছে। কা আন্দোলনৰ গইনালৈ ৰাজনৈতিক দল গঠন হৈছে, কৃষক মুক্তি সংগ্ৰাম সমিতিৰে ৰাইজৰ দল গঠন কৰা হৈছিলে, তাৰপিছত কা আন্দোলন স্তিমিত। এতিয়া কেনেদৰে চাওক, আমি কা আন্দোলনৰ সুবিধা গ্ৰহণ কৰা নাই কৃষক মুক্তিয়ে কোনো কাৰণত। আমাৰ 2015 চনৰ শিৱসাগৰ অধিৱেশনত এটা সিদ্ধান্ত আছিল, তাত আমাৰ এটা ৰাজনৈতিক দল গঠন হৈছিলে, আৰু সেই মৰ্মে ৰাইজৰ যি অকুণ্ঠ আমি সঁহাৰি দেখা পাইছিলোঁ। আৰু ৰাইজে ভ্ৰষ্টাচাৰী দুৰ্নীতিপৰায়ণ বিজেপি আৰ এছ এছক উৎখাত কৰিবৰ কাৰণে ৰাইজে যেতিয়া আমাক আগবঢ়াই দিলে, তাৰ পৰিপ্ৰেক্ষিতত আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু অসমৰ বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনে মিলি পেলাই ৰাইজৰ দলক জন্ম দিয়া হৈছিলে, আৰু সেইটোৱেই ৰাইজৰ দলৰ জন্ম বৃত্তান্ত। আৰু কৃষক মুক্তিয়ে কিন্তু 2015 চনতে এক ৰাজনৈতিক দলৰ জন্ম দি ৰাখিছিলে। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্বতে হৈছিলে ৰাইজৰ দল গঠন হৈছিলে, ৰাইজৰ দলেতো আজিলৈকে কা আন্দোলনৰ তেনেকুৱা কিবা বিশেষ ভূমিকা লৈছে নেকি? চাওক, এতিয়া যেতিয়া নিৰ্বাচনটো হৈছে সেইখিনি সময়ৰপৰাই কোভিড আৰম্ভ হৈছে, কোভিড চলি আছে, এতিয়ালৈকে ঠিক আকৌ আমি নতুন উদ্যমেৰে, কাৰণ আপোনালোকে সকলোৱে দেখা পাইছে যে কা আন্দোলনটোক যিধৰণে ৰাজপথৰ পৰা ৰংগমঞ্চলৈ লৈ যোৱা হ'ল, তাক আকৌ এতিয়া ৰাইজক একত্ৰিত কৰি সংগঠিত কৰি কা আন্দোলনটো শৃংখলাবদ্ধভাৱে আগবঢ়াই নিবৰ কাৰণে কিছু সময় লাগিব। আৰু এই সময়টোৱে গেপটোৱে এইটো বুজোৱা নাই যে আমি কাটো মানি লৈছোঁ, কোনো কাৰণত কা আমি নামানো কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে, আৰু কাৰ বিৰুদ্ধে আমি আমাৰ সংগ্ৰাম অব্যাহত ৰাখিম, আমি দৃঢ় সংকল্পবদ্ধ। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কেইবাজনো নেতা গ্ৰেপ্তাৰ হৈছিলে বিগত কা আন্দোলনৰ সময়ত, এইবাৰ আপুনি সভাপতিৰ দায়িত্বত আছে, গ্ৰেপ্তাৰৰ ভয় বা তেনেকুৱা কিবা থাকিব? চাওক, ভয়টো কোনোদিন কৰা নাই। 2011 চনত নদী বান্ধৰ আন্দোলন হৈছে, তাত জেল খাটিছোঁ, ইয়াৰ উপৰিও আমি বহুতবাৰ জেল খাটিছোঁ, আমি অসম আন্দোলনত জেল খাটিছোঁ, 90 চনত আমি জেল খাটিছোঁ। আমি জেলৰ ভয়ত সংগ্ৰাম এৰি পেলাই পলায়ন কৰা আমি মানুহ নহয়। তেনেকুৱা এক শ্ৰেণীৰ মানুহ আছে যি আন্দোলনৰ গইনালৈ চৰকাৰৰ পৃষ্ঠপোষকতাত চলি থাকে, আমি তেনেকুৱা সংগঠন নহয়, সেই মানসিকতা কৃষক মুক্তিৰ কোনো এজন সদস্য নাই। গতিকে কৃষক মুক্তি আজিও দৃঢ় সংকল্প যে এই সংকটৰ মুহূৰ্তটো আপোনালোকে দেখা পাইছে, হাজাৰ হাজাৰ মানুহ আহিছে, খাবলৈ নোপোৱা মানুহ, নিজৰ পকেটৰ পইচা ধান বেচি তেওঁলোকে এই খেতিৰ দিনত আহি পেলাই সমবেত হৈছে, কিহৰ কাৰণে? দেশ জাতি মাটিক ভাল পায়, তেওঁলোকে চৰকাৰৰ পৃষ্ঠপোষকতা, চৰকাৰৰ প্ৰলোভনত তেওঁলোকক পেলাব পৰা নাইকিয়া, গতিকে তেওঁলোক দৃঢ় সংকল্পবদ্ধ। আৰু এই মানুহখিনিকে লৈ আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে সদায় আগবাঢ়ি আছোঁ, আগবাঢ়ি থাকিম, নিশ্চয় এদিন আমি কৃতকাৰ্যতা লাভ কৰিম।